মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আফ্ৰিনা বাৰ্বিন। মই আজি তোমালোকৰ অসমীয়াৰ অংকুৰণ কিতাপখনৰ পাঠ নম্বৰ 7 বুজাবলৈ ওলাইছোঁ। তোমালোকে আটাই খুব মনোযোগেৰে মোৰ সতে পাতি চাই যাবা। পাতিৰ নাম হৈছে সবৰমতী আশ্ৰমত গান্ধীজী। কাইলৈ পুৱা 9 বজাত আমাৰ গাঁৱত এখন সভা পাতিছোঁ, সেই উদ্দেশ্যেৰে আপোনাক মাতিবলৈ আহিছোঁ। কি কৰিছে ইয়াতে কিছুমান ছবি দিয়া আছে, চোৱা। ছবিত কি দিয়া আছে? আমাৰ জাতিৰ পিতা মহাত্মা গান্ধী, তেওঁৰ ছবি দিয়া আছে, আৰু লগতে কিছুমান মানুহৰ ছবি দিয়া আছে। তেওঁলোকে অলপ কথোপকথনত আছে বা কিবা এটা আলোচনা কৰিছে, সেইখিনি কথায়ে ডাইৰেক্ট মানে ইয়াতে দিয়া হৈছে। বাৰু চাওঁ, আমি কাইলৈ পুৱা 9 বজাত আমাৰ গাঁৱত এখন সভা পাতিছোঁ, সেই উদ্দেশ্যেৰে আপোনাক মাতিবলৈ আহিছোঁ। এই মানুহজনে কি কৰিছে? গান্ধীজীক এখন সভাত মাতিবলৈ আহিছে। তেওঁলোকৰ গাঁৱত যিখন সভা পাতিছে তাত তেওঁক মাতিবলৈ আহিছে। তাৰপিছত কি হৈছে? কাইলৈ ৰাতিপুৱা 8 বজাতেই তোমাৰ খুৰা গাড়ীখন আনিবা, মই সভালৈ যাম। তেতিয়া মহাত্মা গান্ধীয়ে কি কৈছে? এজন কচুৱান, কচুৱান মানে যিজনে খুৰা গাড়ী চলায়। গান্ধীজীয়ে এই কচুৱানজনক কি কৈছে? যে কাইলৈ ৰাতিপুৱা 8 বজাত খুৰাৰ খুৰা গাড়ীখন আনিব দিছে। কিহৰ কাৰণে? তেওঁ সভালৈ যাব। কচুৱানজন এতিয়াও আহি নাপালে মোক চাইকেল এখনকে যোগাৰ কৰি দিয়া। যেতিয়া নেক্সট দিনা ৰাতিপুৱা কচুৱানজন তেওঁৰ খুৰা গাড়ীখন লৈ সময়ত আহি পোৱা নাছিল, তেতিয়া গান্ধীজীয়ে কি কৈছিল? যে কচুৱানজন এতিয়াও আহি পোৱা নাই, মোক এখন চাইকেলকে যোগাৰ কৰি দিয়া। তেতিয়া কি হৈছে? সেই মানুহজনে গান্ধীজীক এখন চাইকেলৰ যোগাৰ কৰি দিছে, চাইকেল আনি দিছে। তেতিয়া গান্ধীজীয়ে কৈছে যে ধন্যবাদ, সময়ৰ কাম সময়ত হোৱাটো মই বাঞ্ছা কৰোঁ। গান্ধীজীয়ে কৈছে যে সময়ৰ কাম, যিটো কামৰ যিটো সময়ত হ'ব লাগে সেইটো সময়ত হোৱাটো তেওঁ বিচাৰে বা ভাল পায়। তাৰপিছত ইয়াতে কি দিছে? ইয়াতে আমাক কচুৱানজনৰ ছবি দিছে। কচুৱানজনে মহাত্মা গান্ধীক কি কৈছে? গান্ধীজী, মোৰ পলম হ'ল বাবুজী, মোক ক্ষমা কৰক, মই ৰোগী এজনক হস্পিটেলত থৈ আহিবলগীয়া হ'ল। তেওঁ কি কৈছে? যে তেওঁ পেচেণ্ট বা ৰোগী এজনক হস্পিটেলত থৈ আহিবলগীয়া হৈছিল, সেইকাৰণে কচুৱানজনৰ কি হৈছিল? সময়ত আহি পোৱাত অসুবিধা হৈছিল বা আহি পোৱা নাছিলে, তাৰ কাৰণে তেওঁ গান্ধীজীৰ ওচৰত ক্ষমা বিচাৰিছিল। তাৰপিছত গান্ধীজীয়ে কি কৈছে? যে মোৰ অসুবিধা হোৱা নাই। তেওঁ কৈছে যে তেওঁৰ একো অসুবিধা হোৱা নাই, চাইকেলেৰে গৈ ঠিক সময়ত সভাখন পালোগৈ, তুমি ৰোগীক সহায় কৰি মহৎ কাম কৰিলা। তেওঁ কৈছে যে মোৰ কোনো অসুবিধা হোৱা নাই, চাইকেলেৰে তেওঁ ঠিক সময়তে সভাখন গৈ পাইছে, আৰু তেওঁ কচুৱানজনেৰে যে ৰোগীজনক হস্পিটেলত লৈ গৈছে সেইটো তেওঁ বৰ ভাল কাম কৰিছে বুলি মহাত্মা গান্ধীয়ে তেওঁৰ প্ৰশংসা কৰিছে। চ' ছাত্ৰ ছাত্ৰীসকল, এই পাতিৰ পৰা আমি কি বুজিলোঁ? আমি এইটোৱে বুজিলোঁ যে আমি সময়ৰ কাম সদায় সময়ত কৰিব লাগে, নহ'লে কি হয়, সেই কামটো এদিন এদিনকৈ এনেকৈ পিছুৱাই গৈ থাকে, আৰু সেইটো ভাল কথা নহয়। আৰু এটা কি শিক্ষা ল'লোঁ আমি ইয়াৰ পৰা? যে আমি বিপদত পৰা মানুহৰ সহায় আগতে কৰিব লাগে। হা, বিপদত যদি আমি কোনোবা মানুহক দেখিছোঁ, তেওঁক যদি আমি সহায় কৰিব পাৰোঁ, সেইখিনি সহায় আমি আগতে কৰিব লাগে, কাৰণ মানৱ ধৰ্মটো আমাৰ আটাইতকৈ ডাঙৰ ধৰ্ম। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, এয়া আছিল আমাৰ আজিৰ 7 নম্বৰ পাতিৰ ওপৰত কিছু আলোচনা। আশা কৰিছোঁ তোমালোকে আটাই খুব মনোযোগেৰে মোৰ কথাখিনি শুনি গৈছা।